নমস্কাৰ সকলোকে মই ডক্টৰ সৌৰভ কুমাৰ শৰ্মা আজি বহুদিনৰ মূৰত এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিছোঁ বহুদিন মই বনোৱা নাছিলোঁ জুবিনদাৰ ঢকুৱাৰ কাৰণে ভালে লগা নাছিলে ভিডিঅ' বনাবলৈ বহুদিন মূৰত মোটামুটি এতিয়া দুই মাহ হ'বলৈ হ'ল ঊনৈছ তাৰিখে দুই মাহ হ'ব জুবিন দাৰ ঢকুৱা তো ভাবিলোঁ এটা ভিডিঅ' বনাওঁ হেল্থ ৰিলেটেড ভিডিঅ'ই বনাইছোঁ আৰু এই ভিডিঅ'টো বেছি ইম্পৰ্টেণ্ট বহুত কমন মই এইকেইদিনতে এটা পেচেণ্ট পাইছিলোঁ হাত ভৰি কাম নকৰি পেলাই আহিছিলে যেতিয়া ৰিপ'ৰ্ট টেষ্টবোৰ কৰালোঁ তেতিয়া পটাছিয়ামটো কম আহিলে এইটো হাইপ' ক্লিমিক ভেৰিটিভ পেৰেলাইচিছ বুলি কয় এই কণ্ডিশ্যনটো পিছত যেতিয়া ভালকৈ পেচেণ্টটো একজামিনাইন কৰিলোঁ পিছত চেচেণ্টটো বহুত শকত দেখিলোঁ পেটত কিছুমান চিন দেখিলোঁ ষ্ট্ৰায়া বুলি কয় তো এনেকুৱা ধৰণৰ মই পেচেণ্টটো আমি একজামিনাইন কৰি পালোঁ এই পটাছিয়ামটো কম হোৱা কাৰণে ভৰিবোৰ কাম নকৰা হৈছিলে এইটো হাইপ' ক্লিমিক ভেৰেডিক পেৰেলাইচিছ ত' এই প্ৰব্লেমটো বা পটাছিয়াম কম কিহৰ কাৰণে হ'ল ভালকৈ যেতিয়া মই হিষ্টি ল'লোঁ ভালকৈ যেতিয়া পেচেণ্টটো চালোঁ পিছত গম পালোঁ যে পেচেণ্টটো বহুত আগৰে পৰা কিছুমান পিল খাই থাকে এই পিলটো ওচৰৰ ফাৰ্মাচীৰ পৰা তেওঁ কিনিছিলে মাহ বহুত বছৰ এই পিলটো খাই থাকে ত' সেইটোৰ কাৰণে কিছুমান চাইড ইফেক্ট হ'ল এই পিলটো কি গম পাইছিলে এই পিলটো এটা ষ্টেৰইড পিল ষ্টেৰইড বুলি মেডিকেল এটা দৰৱ আছে ষ্টেৰড বহুত প্ৰকাৰত থাকে এই ষ্টেৰইড খালে কিছুমান দেহত কিছুমান চেঞ্জেছ আহিব পাৰে পেচেণ্টটো মাজত চেণ্ট্ৰুপিটেল অবেচিটি হ'ব পাৰে মুখখন ফুলিব পাৰে মূল ফেচিছ বুলি কয় মেডিকেল শাখাত যোনবাই নিচিনা ফুল মুখখন হৈ যাব পাৰে ত' পেচেণ্টটো ফুলি যাব পাৰে শকত হৈ যাব পাৰে পেটত কিছুমান ষ্ট্ৰাই কিছুমান মাৰ্গ ডেভেলপ হয় কিছুমান চিন ডেভলপ হয় আৰু লগতে পটাছিয়ামো কম হ'ব পাৰে তো এই প্ৰব্লেমটো বহুত বেছি কমন আমি বজাৰতে হওক বা কিছুমান আয়ুৰ্বেদিক দৰৱেই হওক বা ফাৰ্মাচীৰ পৰা হওক ডক্তৰক নেদোখোৱাকৈ কিছুমান দৰৱ খাই থাকোঁ সেইবোৰৰ ছাইড ইফেক্ট বহুত বেছি কমন হয় আমি গম নোপোৱাকৈ সেইবোৰৰ ছাইড ইফেক্টত আমি ভুগি থাকোঁ আৰু বহুত বেছি যেতিয়া প্ৰব্লেমটো বাঢ়ি যায় তেতিয়া চিকিৎসকৰ পৰামৰ্শ ল'বলগীয়া হয় সেই দৰৱবোৰত ষ্টেৰইড থাকে আয়ুৰ্বেদিক দৰৱ কিছুমানৰ ষ্টেৰইড থাকে বা বজাৰত কিছুমান দৰৱ আমি পাওঁ সেইবোৰ বিক্ৰী কৰে সেইবোৰত ষ্টেৰইড থাকে এনেকুৱা ধৰণৰ পাব্লিচিটি হয় যে অলপ খালে বা পাঁচদিন খালে বিষবোৰ ভাল পায় বুলি বজাৰত কিছুমান দৰৱ বিক্ৰী হয় বাট বিষৰ বিষে হওক বা কঁকালৰ বিষৰ বিষেই হওক এনেকুৱা ধৰণৰ কিছুমান দৰৱ বজাৰত পোৱা যায় বা কিছুমান আয়ুৰ্বেদিক দৰৱতো ষ্টেটত মিক্স থাকে বা ফাৰ্মাচী ডক্টৰক নেদেখোৱাকৈ সেই ষ্টেটত বিলবোৰ ফাৰ্মাচিষ্টে প্ৰেছক্ৰিপশ্যন নোহোৱাকৈ আন ইথিকেলভাৱে সেই দৰৱবোৰ বিক্ৰী কৰে আৰু তেতিয়া পেচেণ্টবোৰে সেইবোৰ দৰৱ খাই পেলাই কেইদিনমানত বিষ কম হ'ব পাৰে বা কিছুমান ইম্প্ৰভমেণ্ট দেখিব পাৰে যিটো প্ৰব্লেমত ভুগি আছে সেইটো লং টাৰ্ম কিছুমান ছাইড এফেক্ট হয় যেনে পেচেণ্টটো ফুলি যাব পাৰে প্ৰেছাৰ বহুত বাঢ়িব পাৰে ডায়েবেটিছ হ'ব পাৰে মুখখন ফুলি যাব পাৰে বহুত বেছি শকত হ'ব পাৰে আৰু কিছুমান পটাছিয়াম কম হোৱা বা পেচেণ্টটো প্ৰেছাৰ পাতি বহুত কম হ'ব পাৰে যদি সেইবোৰ দৰৱ হঠাতে এৰি দিয়ে তো এই প্ৰব্লেমবোৰ বহুত বেছি কমন এই প্ৰব্লেমটো এভইড কৰিব লাগিব ফাৰ্মাচীৰ পৰা যি দৰৱেই নহওক চিকিৎসকক নেদেখুৱাকৈ দৰৱ খাব নালাগে লগতে অলপ জ্বৰ হ'লে অলপ প্ৰব্লেম হ'লে আমি এণ্টিবায়টিক খাই দিওঁ এই প্ৰব্লেমটো বহুত বেছি কমন চিকিৎসকক নেদেখোৱাকৈ একো দৰৱেই খাব নালাগে আয়ুৰ্বেদিক দৰৱ কিছুমান ষ্টেৰ থাকে ভালকৈ কম্পিটিশ্যন চাই বা চিকিৎসকৰ আয়ুৰ্বেদিক দৰৱ খালেও চিকিৎসকৰ পৰামৰ্শ লয়হে দৰৱ খাওঁ বা বজাৰত যিবোৰ দৰৱ পোৱা যায় সেইবোৰ দৰৱ খাব নালাগে কাৰণ এইবোৰৰ ছাইড এফেক্ট লং টাৰ্ম বহুত বেছি হয় ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক কিবা যদি নতুন টপিকত ভিডিঅ' বিচাৰে কমেণ্টত জনাওক মই সেই টপিকত ভিডিঅ' বনাবলৈ চেষ্টা কৰিম মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক ছাপৰ্ট কৰিবলৈ চেষ্টা কৰক শেষত জুবিনদাকে স্মৰণ কৰি জয় জুবিনদা জুবিন দা নিয়াই বাকে কামনা কৰিছোঁ ধন্যবাদ